গুৱাহাটী মাছা ষ্টুডেণ্ট ইউনিয়নে দুটা মেইন দাবী লৈ পেলাই আমি দিছপুৰ লাষ্ট গেটত এটা ধৰ্ণা কাৰ্যসূচী লৈছোঁ। প্ৰথম ডিমাণ্ডটো হ'ল, আপোনালোকে জানে যে ডিমাছাৰ এটা কাউঞ্চিল আছে, ছিক্স চিডুল, এইটো নৰ্থ কাছাৰ হিল অট'নমাস কাউঞ্চিল। কিন্তু সেই অট'নমাস কাউঞ্চিলটোৰ বাহিৰত অসমত বৰাক ভেলী আৰু ব্ৰহ্মপুত্ৰ ভেলীত এই পাঁচখন জিলাত প্ৰায় 3 লাখ ডিমাছা মানুহ আছে। কিন্তু এই 3 লাখ ডিমাছা মানুহক আজি স্বাধীন হোৱাৰ 74 বছৰ পিছত, মানে 74 ইয়াৰ্ছ পিছতো চৰকাৰে এওঁলোকৰ ভাষা কৃষ্টি কলা কৃষ্টি সংস্কৃতিক ৰক্ষা কৰিবৰ কাৰণে চৰকাৰে কোনো ব্যৱস্থা কৰা নাই। এইকাৰণে আমি এই বাহিৰত থকা কাউঞ্চিলৰ শিক্ষি দলৰ বাহিৰত থকা ডিমাছাসকল সকলো ফালৰ পৰা আমি ডিপ্ৰাইভ হৈছোঁ। আমি আমাৰ ভাষা ৰক্ষাৰ কাৰণে গভৰ্ণমেণ্টে কোনো ব্যৱস্থা কৰা নাই, আমাৰ কৃষ্টি কলা কৃষ্টি সংস্কৃতি ৰক্ষাৰ কাৰণে চৰকাৰে একো আমাক কিবা দিয়া নাই। গতিকে আমি অল ডিমাছা ষ্টুডেণ্ট ইউনিয়নে এই 3 লাখ ডিমাছা বাহিৰত থকা 3 লাখ ডিমাছাৰ কাৰণে এটা অট'নমাস কাউঞ্চিল দিবলৈ আমি দাবী কৰিছোঁ, যাতে সেই ডিমাছাবিলাকৰ প্ৰটেকশ্যন পায়। কাৰণ আমি যদি চৰকাৰে যদি আমি কোনো প্ৰটেকশ্যন নিদিয়ে, কোনো ব্যৱস্থা নকৰে, কিন্তু আমাৰ এই খিলঞ্জীয়া ভূমিপুত্ৰসকল দিনক দিনে হেৰাই যাব, আমি দুৰ্বল হ'ব। আৰু আপোনালোকে জানে যে আজি এই গণতন্ত্ৰ ব্যৱস্থাৰ পিছত ইয়াত জনগাঁথনি পৰিৱৰ্তন হৈছে, ইয়াত জনবিস্ফোৰণ হৈছে, যাৰ কাৰণে আমাৰ সংখ্যাবিলাক কমি গৈছে, কমি যোৱাৰ কাৰণে আমাৰ ষ্টেটাছবিলাক আমাৰ মৰ্যাদাবিলাক নাইকিয়া হৈছে। গতিকে চৰকাৰক আমি ৰিকুৱেষ্ট কৰিছোঁ অতি শীঘ্ৰে এই ডিমাছাসকলৰ কাৰণে এটা অট'নমাস কাউঞ্চিল আমাক প্ৰদান কৰিব লাগে। আৰু ছেকেণ্ডত ডিমাছা লেংগুৱেজ প্ৰটেকশ্যনৰ কাৰণে বেলেগ বিভিন্ন জাতি জনগোষ্ঠী ইতিমধ্যে দিছে যে ভাষা শিক্ষাৰ কাৰণে ডিমাছা বসতিপূৰ্ণ অঞ্চলত ডিমাছা য'ত য'ত বসতি আছে তাৰ এই প্ৰথমে LP স্কুলৰ পৰা ভাষাটো প্ৰৱৰ্তন কৰিব লাগে, আৰু এইটো পঢ়াবৰ কাৰণে ডিমাছা লেংগুৱেজ টিচাৰ এপইণ্টমেণ্ট কৰিব লাগে।